নমস্কাৰ বন্ধু বান্ধৱীসকল, আজি এটি বিশেষ ভিডিঅ' লৈ আপোনালোকৰ মাজলৈ লৈ আনিছোঁ। যদি আপোনালোকে অসম পুলিচৰ এ বি আৰু ইউ বিৰ কাৰণে অনলাইন এপ্লিকেশ্যন কৰি থৈছে, তেতিয়াহ'লে আপোনালোকৰ কাৰণে এটি খুবেই হেল্পফুল ভিডিঅ' হ'ব। আৰু যোৱা বছৰ ইণ্টাৰভিউটোক বাদ দি এইবাৰ ইণ্টাৰভিউত ফিজিকেল টেষ্ট আগত হ'বনে মেডিকেল টেষ্ট আগত হ'ব, আৰু এডমিট কাৰ্ডত যদি কিবা আপোনালোকৰ নাম অথবা কাষ্টৰ কিবা ভুল আহিছে, আপোনালোকে কি কৰিব, এই সকলোবোৰ জানিবৰ বাবে ভিডিঅ'টো একৰলৈকে চাই থাকিব। গতিকে বলক পলম নকৰি ভিডিঅ'টো আৰম্ভ। ফিল্ডলৈ আপোনালোকে সোমোৱাৰ পাছত 9-1 কাউণ্টাৰত আপোনালোকক হাইট টেষ্ট লোৱা হ'ব। ইয়াত কাষ্ট অনুযায়ী আপোনালোকক হাইট টেষ্টটো জোকা হ'ব। মেলৰ জেনেৰেল অ' বি চি, এম অ' বি চি, এছ চিৰ কাৰণে 162.56 চেণ্টিমিটাৰ হ'ব লাগিব, আৰু এছ টি এইচ য়ানি এছ টি হিলছ আৰু এছ টি পি মানে এছ টি প্লেনৰ কাৰণে 160.02 চেণ্টিমিটাৰ হ'ব লাগিব। লগতে ইয়াত ওজনো জোকা হ'ব। আৰু ঠিক তেনেধৰণে ছোৱালীৰ ক্ষেত্ৰতো এই টেষ্টটো কাষ্ট অনুযায়ীয়ে লোৱা হ'ব। জেনেৰেল অ' বি চি, এম অ' বি চি, এছ চিৰ কাৰণে 154.94 চেণ্টিমিটাৰ হ'ব লাগিব, আৰু এছ টি এইচ আৰু এছ টি পিৰ কাৰণে 152.40 চেণ্টিমিটাৰ হ'ব লাগিব। ইয়াৰ লগতে ইহঁতক ওজনো জোকা হ'ব। আৰু ইয়াৰ নেক্সটত জোকা হ'ব বুকুৰ জোক অৰ্থাৎ চেষ্ট টেষ্ট। ইয়াতো বন্ধুসকল আপোনালোকক কাষ্ট অনুযায়ী এইবোৰ জোকা হ'ব, মানে টেষ্টটো লোৱা হ'ব। মেলৰ জেনেৰেল অ' বি চি, এম অ' বি চি আৰু এছ চিৰ কাৰণে নৰ্মেল আপোনালোকৰ থাকিব লাগিব 80 চেণ্টিমিটাৰ, আৰু এক্সপেণ্ডেড মানে ফুলাব লাগিব 85 চেণ্টিমিটাৰ মানে 5 চেণ্টিমিটাৰ, আৰু এছ টি হিলছ আৰু এছ টি প্লেনৰ কাৰণে আপোনালোকে নৰ্মেল থাকিব লাগিব 78 চেণ্টিমিটাৰ, আৰু ফুলাব লাগিব 5 চেণ্টিমিটাৰ অৰ্থাৎ 83 চেণ্টিমিটাৰ। আৰু আপোনালোকে জানে যে ছোৱালীৰ এই বুকু জোকটো লোৱা নহয় অৰ্থাৎ চেষ্ট টেষ্ট কৰা নহয়। আৰু ইয়াৰলৈকে যদি ভিডিঅ'টো আপোনালোকে ভাল পাইছে তেতিয়া লাইক এটা নিশ্চয় মাৰি দিব। আৰু ইয়াৰ পাছত কৰা হ'ব মেডিকেল টেষ্ট। মেডিকেল টেষ্টত আপোনালোকক প্ৰথমে কৰা হ'ব চকুৰ পৰীক্ষা। চকুৰ পৰীক্ষাত আপোনালোকৰ চকুযোৰ কোনো কেৰা বেকা হ'ব নালাগিব, মানে চকুৰ আগত এটা কলম বা আপোনালোকক যিকোনো এটা বস্তু দিব আৰু তাক ঘূৰাবলৈ দিয়াৰ পাছত আপোনাক তাক ফলো কৰিবলৈ দিব। আৰু যদি আপোনালোকে ইয়াক ফলো কৰিব নোৱাৰে বা ঘূৰোৱা পালে আপোনালোকে নিব নোৱাৰে, তেতিয়া আপোনালোকক ডিছকোৱালিফাই কৰি দিয়া হ'ব। আৰু ইয়াৰ পাছত লোৱা হ'ব কালাৰ ভিজন। কালাৰ ভিজনত আপোনালোকক এনেধৰণৰ কিছুমান চিম্বল বা সংখ্যা দিয়া থাকিব, কমেও 5-7 মিটাৰ দূৰত্বত আপোনালোকক তাৰ পৰা মাতিবলৈ দিব। তাৰ 5-7 ভিতৰত মাতিলে আপোনালোকে কোৱালিফাইড হৈ যাব। ইয়াৰ নেক্সটত লোৱা হ'ব নগ্নিছ টেষ্ট, মানে নগ্নিছ মানে আঁঠু পৰীক্ষা কৰাব। আপোনালোকৰ আঁঠুযোৰ এনেকৈ নৰ্মেলি ঠিকে থাকিব লাগিব, আৰু যদি স্ক্ৰীণত দেখা পোৱাৰ দৰে আপোনালোকৰ বেকা বাহিৰলৈ ওলোৱা বা এনেকুৱা ধৰণৰ হয় তেতিয়া আপোনালোকক ডিছকোৱালিফাই কৰি দিয়া হ'ব। গতিকে নগ্নিছযোৰ আপোনালোকৰ নৰ্মেলি এনেকুৱা ঠিকে থাকিব লাগিব। আৰু ইয়াৰ নেক্সটত কৰা হ'ব ফিংগাৰ টেষ্ট, মানে আঙুলিৰ পৰীক্ষা। ইয়াত আপোনালোকৰ হাত আৰু ভৰি দুয়োটাৰ আঙুলিৰে টেষ্ট কৰা হ'ব। আৰু আপোনালোকে স্ক্ৰীণত দেখা পোৱাৰ দৰে যদি আপোনালোকৰ আঙুলি কিবা কেৰা বেকা হৈ থাকে বা ওপৰা ওপৰি হৈ থাকে, তেতিয়াহ'লে আপোনালোকক ডাইৰেক্টলি ডিছকোৱালিফাই কৰি দিয়া হ'ব। আৰু ইয়াৰ পাছত বন্ধু বান্ধৱীসকল কৰা হ'ব দাঁতৰ পৰীক্ষা। দাঁতৰ পৰীক্ষাৰ কাৰণে আপোনালোকে বৰ বিশেষ চিন্তা কৰিব নালাগে, কাৰণ দাঁতৰ পৰীক্ষা ইমান টানকৈ ধৰা নহয়। যদিও আপোনালোকৰ দাঁতে পোকে কোৱা আৰু কিবাকিবি প্ৰব্লেম আছে, তেতিয়া ইমান টেনচন ল'ব নালাগে বন্ধু বান্ধৱীসকল। আৰু ইয়াৰ পাছত লোৱা হ'ব ভৰিৰ তলুৱাৰ পৰীক্ষা। যোৱাটো ইণ্টাৰভিউৰ মেডিকেল টেষ্টত বহুতো বন্ধু বান্ধৱীৰ ফ্লেটফুটৰ কাৰণেই মেডিকেল টেষ্টৰ পৰা ডাইৰেক্ট ৰিজেক্ট কৰা হৈছিলে। আপোনালোকে স্ক্ৰীণত দেখা পোৱাৰ নিচিনাকৈ আপোনালোকৰ যদি ফ্লেটফুট হয় তেতিয়া ডিছকোৱালিফাই কৰি দিয়াব, আৰু হেল্থী ফুট হ'লে আপোনালোকক ছিলেক্ট কৰি দিয়া হ'ব। আৰু বন্ধু বান্ধৱীসকল ইয়াৰ কাৰণে আপোনালোকে অকণ সতৰ্ক হৈ থকাটো প্ৰয়োজন। মেডিকেল আৰু ফিজিকেল টেষ্ট পাছ কৰাৰ পাছত ৰানিং আৰু লং জাম্পত কোৱালিফাইড হোৱাৰ পাছত আপোনালোক ডাইৰেক্ট যাব ৰিটেন এক্সামলৈ। শেষত যদি আপোনাৰ এডমিট কাৰ্ডত কিবা ভুল আহিছে, তেতিয়া এডমিট কাৰ্ডত থকা এল্পডেস্ক নম্বৰলৈ কল কৰি আপুনি ভালকৈ জানি ল'ব পাৰে। বা মই কল কৰোঁতে এইবুলিয়ে কৈছিলে যে যিবোৰ ভুল আহিছে এইবোৰ ইণ্টাৰভিউ জেগাতে সকলো ঠিক কৰি দিয়া হ'ব, মানে ক্লিয়াৰ কৰি দিয়া হ'ব। গতিকে আপোনালোকে টেনচন নল'ব। আৰু যদি আজি ভিডিঅ'টো ভাল লাগে তেতিয়া লাইক কৰিব, কমেণ্ট কৰিব, শ্বেয়াৰ কৰিব এণ্ড ছাবস্ক্ৰাইব কৰি দিব মোৰ কেলভিন ব্লগ চেনেলটি। গতিকে আজিলৈ ৰৈছোঁ, বাই বাই।